নমস্কাৰ সকলোকে হেজে টিউটৰিয়েল ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই অজয় আজি NOC অৰ্থাৎ নো অবজেকশ্যন চাৰ্টিফিকেটৰ সম্পৰ্কত আলোচনা কৰিম কাৰণ দুদিনমানৰ আগতে ফেচবুকত যেতিয়া মই NOC সম্পৰ্কত লিখিছিলোঁ তাতে বহুতে মোক কমেণ্ট কৰি সুধি আছে যে NOC কেনেধৰণে ল'ব পাৰিম বা NOC উলিওৱা প্ৰচেছটো কেনেধৰণৰ হয় এনে ভিডিঅ' এটা বনাই তোমাৰ অলপ শ্বেয়াৰ কৰিব কৈছিলে প্ৰচেছখিনি কেনেধৰণে ল'ব পাৰিম সো সেই বিষয়ে মই আজি শ্বেয়াৰ কৰিম যিসকল কৰ্মচাৰী বুলিয়ে কৈছোঁ বেচৰকাৰী হওক বা চৰকাৰী হওক অৰ্থাৎ গভৰ্ণমেণ্টে হওক বা প্ৰাইভেট ছেক্টৰতে হওক যিসকল কৰ্মৰত মানে চাকৰি কৰি আছে আৰু সেই চাকৰি কৰি থকা সময়ত যদি কোনোবাই কিছুমান ডিপ্ল'মা ডিগ্ৰী বা কোৰ্ছ যিকোনো আৰু ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ সেই চাৰ্টিফিকেটটো যাতে ইন ফিউচাৰ যদি গভৰ্ণমেণ্ট ছেক্টৰতে হওক বা প্ৰাইভেট ছেক্টৰতে হওক যিয়ে হওক যেতিয়া এপ্লাই কৰে যেতিয়া সেই চাৰ্টিফিকেটটো শ্ব' কৰে আৰু যিহেতু অলৰেডি আপোনালোকে চাকৰি এটা কৰি আছে চৰকাৰী হওক বেচৰকাৰীয়ে হওক চ' এই সময়ত যে আপুনি চাকৰি কৰি থকাৰ সময়ত মই এই ডিপ্ল'মা কোৰ্ছটো কৰিছোঁ আৰু এই কোৰ্ছ কৰাৰ সময়ত যে মই ডিপাৰ্টমেণ্টৰ পৰা বা বিভাগীয় কৰ্তৃপক্ষৰ পৰা যে মই NOC মানে সেই কোৰ্ছটো কৰাৰ ক্ষেত্ৰত কোনো আপত্তি নাই নো অবজেকশ্যন চাৰ্টিফিকেট এইকাৰণে NOC বুলি কোৱা হৈছে নো অবজেকশ্যন চাৰ্টিফিকেট মানে আপুনি য'ত চাকৰি কৰি আছে সেই বিভাগটোৱে আপুনি এই কোৰ্ছটো কৰাক লৈ কোনো ধৰণৰ আপত্তি নাই বুলি এই লিখা এখন লিখিব লাগে বা চাৰ্টিফিকেটটো উলিয়াব লাগে কিন্তু বহুতে কি কৰে এনেকুৱা বহুত মই প্ৰেক্টিকেলি লগ পাইছোঁ যে চাকৰি কৰি আছে আৰু চাকৰি কৰাৰ সময়তে বিভিন্ন ধৰণৰ ইগনো তেনেকৈ আৰু ডিষ্টেঞ্চ মোড যিসকল অডিয়েল মোডত MA হওক ডিগ্ৰী হওক তেনেকৈ কৰে যে একো নহয় এইটো মইতো ৰেগুলাৰ কৰিব যোৱা নাই মই ডিষ্টেঞ্চতে কৰিছোঁ চ' NOC নল'লেই হ'ব বুলি বহুতে কৰে চ' এই সমস্যাটোৱে ভৱিষ্যতে বহুতৰ কাৰণে সমস্যা হৈ পৰে তাৰ কাৰণে মই আপোনালোকক কৈছোঁ যে বৰ্তমান যদি চাকৰি কৰিছে যদি নতুনকৈ কিবা এটা কোৰ্ছ ল'ব বিচাৰিছে তেতিয়াহ'লে NOCখন উলিয়াই ল'ব তাৰপিছতে এনেকুৱা বহুত কণ্ডিশ্যনৰ ব্যক্তি লগ পাইছোঁ যে চাকৰি নোপোৱাৰ এমাহ বা দুমাহ আগতে তোমাৰ এডমিশ্যন কৰিলে কিন্তু তাৰ পাছতে চাকৰি পালে চ' একেৰকলে ল'ব লাগিব যে বৰ্তমান মই সেই কোৰ্ছটো কৰি আছোঁ বা এডমিশ্যন ল'লোঁ এডমিশ্যন লোৱাৰ ইমানৰ পাছত মই সেই ডিপ্ল'মাটো লৈছোঁ তেনেকুৱা ল'বই লাগিব আপুনি যদি এডমিশ্যন লাষ্ট ইয়েৰতো আছে তেতিয়া NOC ল'ব লাগিব আপুনি ক'ব লাগিব যে কি কাৰণত লোৱা হৈছে সেইখিনি বিষয় ক'ব লাগিব চ' এই বিষয়খিনি মই ক'লোঁ আৰু এতিয়া বিষয়টো হ'ল প্ৰচেছটো কেনেধৰণৰ LPUPৰ টিচাৰসকলে কেনেধৰণে ল'ব চ' LPUP টিচাৰসকলৰ কথাটো যদি কওঁ অৰ্থাৎ লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী টিচাৰসকলৰ কথা যদি কওঁ তেতিয়াহ'লে একেসকলে BOত অফিচত ব্লক এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰৰ বা বিষয়াক এপ্লিকেশ্যন কৰিব লাগিব কি কাৰণত লাগে আৰু এই এপ্লিকেশ্যনটো ফৰৱাৰ্ড কৰিব মানে তাতে ছিগনেচাৰ কৰি দিব ছিগনেচাৰ কৰাৰ পিছত DC অফিচত জমা দিব লাগিব তাৰ পৰা ফ্ৰম NOC ফৰ্মখন লৈ ল'ব তাৰপিছতে এই কাউণ্টাৰ চহী লাগিব DC কাউণ্টাৰ চহী লাগিব তেতিয়া আজিকালি এপ্ৰুভ কৰে আগতে কি আছিলে ইয়াতে মই চমুকে কৈছোঁ দেই বহুত বুজাই দিয়া নাই আৰু বুজাব পৰা এইটো কেপাচিটিটো নাই জাষ্ট মেছেজটোৱে দিছোঁ চিম্পলকৈ আপোনালোকে বাকীখিনি নিজে বুজি লওক আৰু তাৰ পাছতে যিসকল DSC আণ্ডাৰত কৰে লাইক গ্ৰেজুৱেট টিচাৰ PGT এনেধৰণে কৰে একেসকলে মানে হাইস্কুলৰ টিচাৰসকলে নিজৰ হেডমাষ্টাৰ বা প্ৰিন্সিপালক এপ্লিকেশ্যন কৰিব লাগিব যিহেতু সকলোৱে গ্ৰেজুৱেট টিচাৰসকলে জানে যে হাইস্কুলৰ টিচাৰজনে হৈছে এই পাৰ্টিকুলাৰ অফিচটো বা এই স্কুলখনৰ DDO চ' একেটা এপ্লিকেশ্যন কৰিব লাগিব এপ্লিকেশ্যন কৰাৰ পিছত একেতে আপোনাৰ এপ্লিকেশ্যনত চহী কৰিব বা ফৰৱাৰ্ড কৰি দিব আৰু এই ফৰৱাৰ্ডিং কপি লৈ আপুনি DC অফিচ বা কাউণ্টাৰত জমা দিবগৈ লাগিব আৰু তাতে ছিগনেচাৰ কৰি দিব তাৰপিছতে আপোনাৰ এপ্ৰুভ হ'ব চ' সেইটোৱে আছিলে যে হাইস্কুল টিচাৰখিনি ক'ত ল'ব বা ছেকেণ্ডেৰী টিচাৰখিনি ক'ত ল'ব চ' আজিকালি তাত নিব লাগিব আগৰ প্ৰচেছটো আছিলে যে হেডমাষ্টাৰ দি হাইস্কুলৰ DDOখিনি হেডমাষ্টাৰৰ ওপৰত যিমান প্ৰিন্সিপাল আছে অকলে দিব পাৰিছিলে কিন্তু আজিকালি অলপ ছিষ্টেমটো চেঞ্জ কৰা হ'ল এইটো হৈ গ'ল চ' প্ৰায়বিলাক ডিষ্ট্ৰিক্টত এনেকুৱা হয় কিছুমানে 1 years
ছাৰ্ভিচ ইয়াৰ কমপ্লিট নহয় তেতিয়ালৈকে NOC দিয়াৰ ক্ষেত্ৰত অলপমান আপিল কৰে বা কমপ্লেইন কৰে চ' এইটোক লৈ চিন্তা কৰিব নালাগে চ' আপোনালোকে নিশ্চয় চাগে এতিয়া গোটেই প্ৰচেছটো গম পালে কেনেধৰণে ল'ব লাগে কি কাৰণত লৈছে এই গোটেইখিনি কিন্তু কৰিবলৈ নাপাহৰিব আৰু যদিও কোনোবাই সেই ভিডিঅ'টো নোচোৱাৰ আগত যদি NOC নোলোৱাকৈ ডিষ্টেঞ্চ মোডত যিকোনো মাষ্টাৰ ডিগ্ৰী বিশেষকৈ কৰে আমাৰ টিচাৰসকলে যদি কৰি আছে তেতিয়াহ'লে আপোনালোকে এই NOC অৰ্থাৎ নো অবজেকশ্যন চাৰ্টিফিকেট উলিয়াই ল'বলৈ নাপাহৰিব থেংক ইউ ছ' মাছ আকৌ লগ পাম